অসমত বিদেশী চিনাক্তকৰণৰ ভিত্তি ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চ কিন্তু ভাৰতৰ আন ঠাইত ঊনৈছশ একাৱন্ন চন বিদেশী চিনাক্তকৰণৰ ক্ষেত্ৰত একেখন দেশতে দুটা ভিত্তিবৰ্ষ কিয় হ'বলৈ পালে এনে অনিয়মৰ বিৰুদ্ধে অসম সন্মিলিত মহাসংঘই এন ডি এফ বি প্ৰ আৰু ইণ্ডিজেনাছ ট্ৰাইবেল পিপুল্ছ ফ্ৰণ্টৰ সৈতে ৰাজহুৱা স্বাৰ্থজড়িত গোচৰ তৰিছিল উচ্চতম ন্যায়ালয়ে পাঁচশ বাষষ্ঠি অব্লিক দুহেজাৰ বাৰ নং গোচৰটোৰ শুনানি গ্ৰহণ কৰি ন্যায়াধীশ ৰঞ্জন গগৈ আৰু এইচ এল গোখলিৰ বিশেষ আদালতে ভাৰত আৰু অসম চৰকাৰে অসমৰ বিদেশী সমস্যা সম্পৰ্কে বৰ্তমানলৈ গ্ৰহণ কৰা পদক্ষেপবোৰৰ প্ৰতি তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰে ভাৰত আৰু অসম চৰকাৰক একত্ৰিছ জুলাই শেষ সময়সীমা নিৰ্ধাৰণ কৰি দি নাগৰিকপঞ্জী উন্নীত কৰাৰ মডেলিটি চূড়ান্ত কৰিবলৈ আৰু এটা সমষ্টিত নাগৰিকপঞ্জী উন্নীত কৰিবলৈ কিমান সময়ৰ প্ৰয়োজন হ'ব সেয়া জনাবলৈ নিৰ্দেশ জাৰি কৰিছে উচ্চতম ন্যায়ালয়ৰ বিশেষ আদালতখনে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ সম্পৰ্কে অসম সন্মিলিত মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে কয় আমি মহামান্য উচ্চতম ন্যায়ালয়ত অসম সন্মিলিত মহাসংঘ এন ডি এফ বি প্ৰগ্ৰেছিভ আৰু ইণ্ডিজিনাছ ট্ৰাইবেল পিপুল্ছ ফ্ৰণ্টৰ তৰফৰ পৰা আমি যি ৰাজহুৱা স্বাৰ্থজড়িত আবেদন আমি জনাইছিলোঁ তাৰ মূল কথাটোৱে আছিল যে ভাৰত চৰকাৰ আৰু অসম চৰকাৰে ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চটো বিদেশী চিনাক্তকৰণৰ কাৰণে কিয় ভিত্তি বছৰ হিচাপে ল'লে ৰাজনৈতিকভাৱে ভাৰতৰ কাৰণে আৰু অসমৰ কাৰণে ই কি ক'ত আৰু কিয় বিখ্যাত সেই কথাটো আমি বিচাৰিছিলোঁ কাৰণ ভাৰত নামৰ ৰাষ্ট্ৰখনৰ কাৰণে এসত্তৰ চনৰ পঁচিছ মাৰ্চটোৰ আমি জনাত কোনো গুৰুত্ব নাই আৰু অসমৰ কাৰণেও নাই এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ তাৰিখটো হ'ল বাংলাদেশৰ স্বাধীনতাৰ লগত সম্পৰ্ক থকা এটা তাৰিখ কাৰণ এসত্তৰ চনৰ পঁচিছ মাৰ্চ তাৰিখে সেই সময়ত পূব পাকিস্তানীবিলাকে স্বাধীনতাৰ আন্দোলন চলাই থকা সময়ত তেওঁলোকে পঁচিছ মাৰ্চৰ দিনা যেতিয়া পশ্চিম পাকিস্তানে পূব পাকিস্তানৰ ওপৰত সামৰিক শাসন জাপি দিছিল তেতিয়া আৱামী লীগৰ প্ৰেছিডেণ্ট মুজিবুৰ ৰহমানে সেইদিনাই আমি পূব পাকিস্তানীসকল স্বাধীন বুলি ঘোষণা কৰিছিল গতিকে পূব পাকিস্তানীবিলাকে নিজকে স্বাধীন বুলি ঘোষণা কৰা এসত্তৰ চনৰ পঁচিছ মাৰ্চ তাৰিখটো বাংলাদেশৰ স্বাধীনতাৰ লগত সম্পৰ্ক থকা তাৰিখ সেইটো অসম বা ভাৰতৰ ৰাজনৈতিক ইতিহাসৰ কাৰণে কোনো গুৰুত্বপূৰ্ণ নহয় আৰু আমি সেইকাৰণেই ভাৰত চৰকাৰ আৰু অসম চৰকাৰক আমি এইটোৰ পৰা জবাব বিচাৰিছিলোঁ আৰু মহামান্য উচ্চতম ন্যায়ালয়েও এইটো জবাব বিচাৰিছিল যে এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ তাৰিখটো কি ক'ত আৰু কিয় বিখ্যাত এইটো ভাৰত সুপ্ৰিম কোৰ্টক জনাব লাগে আৰু দুৰ্ভাগ্যজনকভাৱে শপতনামাত ভাৰত চৰকাৰ আৰু অসম চৰকাৰে ইয়াৰ কোনো স্পষ্ট জবাব আজিলৈকে দিব পৰা নাই এতিয়া একত্ৰিছ জুলাইত চৰকাৰে কি তথ্য দিব সেয়া লক্ষণীয় হ'ব ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাস চৰিত্ৰ অমৰদীপ গগৈ চেণ্ট্ৰেল নিউজ গুৱাহাটী